নমস্কাৰ, আপুনি চাই আছে লাইভ আৱাৰ। মই জয়ন্ত মাধৱ গোস্বামী। প্ৰথমে জনাও মহানগৰীৰ খবৰ। মহানগৰীত ক্ৰমাৎ বৃদ্ধি পাইছে হিট এণ্ড ৰানৰ ঘটনা। লালুংগাঁৱত অচিনাক্ত বাহনৰ খুন্দাত প্ৰাণ গ'ল এগৰাকী মহিলাৰ। জালুকবাৰীৰ পৰা লখৰা অভিমুখী ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা। মহিলাগৰাকীক মহতিয়াই বাহনসহ পলায়ন কৰে চালকে। ঘটনাস্থলীত গড়চুকৰ যান বাহন আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰে মহিলাগৰাকীৰ মৃতদেহ। অৱশ্যে পোহৰলৈ অহা নাই মহিলাগৰাকীৰ পৰিচয়। ঘটনা সন্দৰ্ভত গড়চুক আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। হিট এণ্ড ৰানৰ ঘটনা এতিয়া ঘাতকৰ ৰূপত। এই হিট এণ্ড ৰানৰ ঘটনা প্ৰতিনিয়ত গুৱাহাটীত সংঘটিত হৈছে। প্ৰতি নিশাই কি দিন কি ৰাতি গুৱাহাটীত ধাৰাবাহিক ৰূপত অব্যাহত আছে হিট এণ্ড ৰানৰ ঘটনা। আমি দেখুৱাইছোঁ এই মুহূৰ্তত লালুংগাঁৱৰ দৃশ্য। মহানগৰীৰ লালুংগাঁৱত এই হিট এণ্ড ৰানত প্ৰাণ গ'ল এগৰাকী মহিলাৰ। জালুকবাৰীৰ পৰা লখৰা অভিমুখী ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই পথ দুৰ্ঘটনা। এখন দ্ৰুতবেগী বাহন অচিনাক্ত বাহনে মহতিয়াই লৈ যায় মহিলাগৰাকীক আৰু দুৰ্ঘটনা সংঘটিত কৰিয়েই পলায়ন কৰে বাহনখনে। ঘটনাস্থলীত গড়চুক আৰক্ষী উপস্থিত হৈ মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰিছে যদিও এতিয়াও মহিলাগৰাকীৰ পৰিচয় উদ্ধাৰ কৰিব পৰা হোৱা নাই। সতীৰ্থ সাংবাদিক উৎপল হালৈৰ সৈতে সংযুক্ত হৈছোঁ। উৎপল, সবিশেষ জানিব বিচাৰিম এই ঘটনাৰ। হয় চাওক জয়ন্ত, ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে ৰাজধানী চহৰ গুৱাহাটী মহানগৰী যদি চোৱা যায় বিশেষকৈ 27 নং ৰাষ্ট্ৰীয় ঘাইপথ এতিয়া কিলাৰ হাইৱে হিচাপে পৰিণত হৈছে। বিগত 3 দিনত যি মুহূৰ্তত তথ্য দিওঁ সেই তথ্য দেখি আপুনি হতবাক হ'ব, সমান্তৰালভাৱে যিসকল দৰ্শক আছে তেখেতসকলে হতবাক হ'ব। এই বিগত 3টা দিনত 7জনকৈ লোকৰ মৃত্যুমুখত পৰিছে অকল জালুকবাৰী গোটানগৰৰ পৰা লখৰালৈকে এইখিনি স্থানতে। বিশেষকৈ 27 নং ৰাষ্ট্ৰীয় ঘাইপথ যেতিয়াৰ পৰা 6 লেনৰ কাম আৰম্ভ হৈছিলে তেতিয়াৰ পৰা পদপথ বহল হৈছিলে আৰু পথসমূহ বহল হোৱাৰ পিছত তীব্ৰ বেগত বাহনসমূহ আহ যাহ কৰিছে। উদ্বেগজনক উৎপল, 3 দিনত 7জনকৈ লোকৰ প্ৰাণহানি হৈছে হিট এণ্ড ৰানৰ দৰে এই ঘটনাত। এই মুহূৰ্তত জানিব বিচাৰিম নিহত মহিলাগৰাকীৰ পৰিচয় উদ্ধাৰ হৈছে এই মুহূৰ্তত। হয় চাওক, এই মুহূৰ্তলৈকে পৰিচয় উদ্ধাৰ কৰিব পৰা নাই। তাত যিটো মানিবেগ পাইছিলে মানিবেগৰ ভিতৰত কোনো ধৰণৰ পৰিচয় পত্ৰ নথকাৰ বাবে আৰক্ষীয়ে এতিয়া মিচিং ৰিপৰ্ট লিখি তেখেতসকলৰ যি গ্ৰুপে গ্ৰুপে সেই ফটোখন শ্বেয়াৰ কৰি দিছে। এতিয়া হয়তো কিছু সময় পিছত সেই তথ্য লাভ কৰিব। কিন্তু বিগত এই 3টা দিনৰ যি তথ্য দিওঁ তেতিয়া জয়ন্ত এই মুহূৰ্তত জনাব বিচাৰিছো। প্ৰথম দিনা গোটানগৰৰ সন্মুখত এখন স্কুটি আৰোহী তিথিতাতে মৃত্যুমুখত পৰে, এখন দাম্পাৰী খুন্দিয়াইছিলে আৰু পৰৱৰ্তী পৰ্যায়ত বেটকুচি যিটো দ্বিতীয় কাৰ্যালয় আছে অৰ্থাৎ জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ৰ সন্মুখতে এখন দাম্পাৰী এজন লোকক মৃত্যুমুখত পৰে। সেই লোকজন বৰপেটাৰ আৰু তাৰে পিছত আন এটা ঘটনা সংঘটিত হয়। সেই ঘটনা হৈছে গড়চুক চাৰিআলিৰ ব্ৰিজৰ সমীপতে আন এটা ঘটনা সংঘটিত হয় য'ত অচিনাক্ত বাহনে খুন্দিয়াই আন এজন লোকক মৃত্যুমুখত পেলায়। আৰু যোৱাকালি নিশা এই ঘটনা সংঘটিত হৈছে 10:10 এগৰাকী মহিলাই যেতিয়া পথচাৰীয়ে ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হ'ব লৈছিলে তেনে সময়তে তীব্ৰ বেগত অহা বাহনে অচিনাক্ত বাহনে খুন্দিয়াই মহতিয়াই তেওঁ মৃত্যুমুখত পৰে আৰু বাহনখনে পলাই যাবলৈ সক্ষম হয়। যিহেতু এতিয়া 6 লেন মুকলি কৰি দিয়া হৈছে এক প্ৰকাৰ গোটেইখন দলং বৈশিষ্ট দলংখনৰ বাহিৰে আটাইকেইখন দলং মুকলি কৰি দিয়া হৈছে আৰু তেনে সময়তে বাহনসমূহ অতি বেগত থাকে, তীব্ৰ বেগত থাকে, যাৰ ফলত এনেদৰে এতিয়া প্ৰত্যেক দিনে গুৱাহাটী মহানগৰীৰ মাজেৰে যোৱা 27 নং ৰাষ্ট্ৰীয় ঘাইপথ প্ৰত্যেক দিনে অতি উদ্বেগজনক উৎপল। এনেদৰে এই তীব্ৰ বেগী বাহনসমূহক নাকি লগোৱাত কিন্তু বাৰে বাৰে ব্যৰ্থ হৈছে আৰক্ষী প্ৰশাসন। ধন্যবাদ জনাইছো উৎপল আপোনাক আৰু এই ঘটনাৰ বাবে আনকি হাতযোৰ কৰিবলগীয়া হৈছিল পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই, বিশেষকৈ ডাম্পাৰ চালকসকলক। আৰু তাৰ পিছতো কিন্তু এই ঘটনা প্ৰতিনিয়ত সংঘটিত হৈ আহিছে গুৱাহাটীকে ধৰি ৰাজ্যৰ ঘাইপথসমূহত। ডাম্পাৰ দেখিলেই যমদূতক দেখে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। ডাম্পাৰ নহয় সেইখন যমদূতৰ নিচিনাকৈ আহে বুলি ভয় প্ৰকাশ কৰে ৰঙিয়াৰ বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। বহুত ওখ গাড়ীখন নাম্বাৰ ওৱান, আমি সৰু সুৰা গাড়ীটো ভয়ে লাগে ডাম্পাৰ দেখা পালে। মইতো যমদূত বুলিয়ে ভাবোঁ, ডাম্পাৰ নহয় এখন যমদূতৰ নিচিনা আহে। সকলোকে সাৱধান হ'বৰ কাৰণে আহ্বানো জনাম, ডাম্পাৰ আহিলে অলপ সাৱধানে থাকে আৰু যিসকল ডাম্পাৰৰ মালিক মই মালিক পক্ষকে আহ্বান জনাওঁ, আপোনালোকৰ অকণমান ড্ৰাইভাৰখিনিক বুজাওক, কাউন্সিলিং কৰক। অন্ততঃ যিখিনি জনবহুল এৰিয়া তাত অকণমান লিমিটেড স্পীডত গাড়ীখিনি চলালে আৰু ডাম্পাৰে বস্তু ক্ৰয় কৰিব মানে আনা আদান প্ৰদানো কৰিব লাগিব, বস্তু বাহিনী কঢ়িয়াবও লাগিব, কিন্তু যেন ই মৃত্যুযুদ্ধলৈ ৰূপান্তৰ নহয় সেই ক্ষেত্ৰত চালকসকলকো আহ্বান জনাইছোঁ আৰু পৰিবহণ বিভাগে যেন এই কথাটো অকণমান গুৰুত্ব দি অন্ততঃ চালকসকলৰ অকণমান প্ৰশিক্ষণ বা স্পীড লিমিটেশ্যন বান্ধি দিয়ে, নহ'লে ডাম্পাৰত স্পীড লিমিটেশ্যন দিব লাগিব 30 বা 40 এনেকুৱা।
আৰু এই পথ দুৰ্ঘটনা ৰোধৰ বাবে দুদিন পূৰ্বে ডাম্পাৰ চালক তথা মালিকক হাত জোৰ কৰি কাতৰ আহ্বান জনাইছিল পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই যে ডাম্পাৰ চালকসকলে দানৱীয় চৰিত্ৰ এৰি মানৱীয় চৰিত্ৰৰে ডাম্পাৰ চলাওক এই কাতৰ আহ্বান জনাইছিল খোদ পৰিবহণ মন্ত্ৰীগৰাকীয়ে। কেতিয়াবা কয় যন্ত্ৰ মানৱ আৰু যন্ত্ৰ দানৱ, এইটো এটা যন্ত্ৰ হয়তো, কাজেই মানৱৰ নিচিনা চলোৱাৰ কাৰণে আমি একেবাৰে কৰজোৰে আপোনালোকে ফটো লৈ দেখাই দিব যে আমি জোৰ হাতে নিবেদন কৰিছো যিসকলে গাড়ী চলায় যে আপোনালোকে মানৱৰ নিচিনা আপোনাৰ যন্ত্ৰটো চলাওক, এইটো এটা মানৱ যন্ত্ৰ হ'ব যাতে আমাক ৰক্ষা কৰি যাব পাৰে পথত, এইটোৱে আমাৰ অনুৰোধ। পরিবহন মন্ত্রীগৰাকীৰ এই অনুরোধ এই আহ্বানের পাছতো এতিয়াও নাকি লগাব পৰা নাই যান বাহন সমূহক, দ্রুতবেগী যান বাহন ইতিমধ্যে কঠোর আইন প্রণয়ন করা হৈছে, দুর্ঘটনা সংঘটিত করা লোকর বিরুদ্ধে কঠোর আইন প্রণয়ন করা হৈছে, কিন্তু তার পিছতো এতিয়াও গা লড়া নাই একাংশ সুরা পাই চালকর, নতুবা একাংশ চালকর দৌরাত্মক ক্রমাৎ এনেদরে বৃদ্ধি পাইছে, যার পরিণতিত এটার পিছত আনতো ভয়ানক দুর্ঘটনা সংঘটিত হৈছে, যার পরিণতিত বহুজনে প্রাণ হেরুয়া হৈছে, যার পরিণতিত বহুজনে জীবনের বাবে ঘুনিয়া হবলগিয়া হৈছে। আমার সতীর্থ সাংবাদিক বিরিঞ্চি কুমার ডেকার সঙ্গে সংযুক্ত হয়েছো। বিরিঞ্চি, আসলতে কি হয়ে আছে, কিয় বারে বারে ব্যর্থ হয়েছে এই দুর্ঘটনা সমূহ রোধ করার ক্ষেত্রে সরকার প্রশাসন, কোত আছে সেই সুরুঙা? নিশ্চয় জয়ন্ত, যে আসলে দেখা পোৱা গৈছে মহানগরীত আসলে যি ধরনের হিতে টান ঘটনা হয়েছে বা যি ধরনের ডাম্পারত দৌরাত্ম হয়েছে তার মূলত কিন্তু পরিবহন বিভাগ, রাজ্যের পরিবহন বিভাগে দেখা পোৱা গৈছে যে 31 ডিসেম্বরের পূর্বে যি ধরনের আসলে মহানগরীর বিভিন্ন প্রান্তত আসলে এখন নাটক রচনা করে বা নাটক তেখেতসকলে প্রদর্শন করে রাইজর আগত যে কেনে ধরনের পথ সজাগতামূলক ব্যবস্থা লব লাগে বা কি ধরনের আসলে পথ সজাগতার সেই আসনিসমূহ তেখেতসকলে রূপায়ণ করে সেই সমূহ দেখাবর কারণে এখন নাটক রচনা করে, তারপর আসলে কুম্ভকর্ণ নিদ্রাত থাকে আর পরিবহন বিভাগে কুম্ভকর্ণ নিদ্রাত থাকার বাবে মহানগরীর সমান্তরভাবে রাজ্য বিভিন্ন প্রান্তর হিতেন নানর ঘটনা সংঘটিত হয়েছে, ডাম্পারে আসলে মৃত্যু দ্রুত রূপত আসলে অবতীর্ণ হয়েছে আর দেখা পাওয়া গেছে বিগত এই 3-4 দিনত বহুকজন লোকে প্রাণহানি হয়েছে আর দেখা পাওয়া গেছে যাকালি দিনট যেহেতু লালুংগাঁত এগারী মহিলা হিতেন রানর আসলে তাত ঘটনা হয়েছে আর মহিলাগী খুন্দিয়া এখন অচিনাক্ত বাহন পলাই গেছে, দুদিন পূর্বে এগারী লক্ষিমপুরের উদীয়মান ড্রামার কমল বড়া মৃত্যুমুখত পড়ছে ভোলমুখত, কিন্তু দেখা পাওয়া গেছে পরিবহন বিভাগের সমান্তরভাবে রাজ্যত আসলে যান বাহন আরক্ষী যি ধরনের ব্যবস্থা গ্রহণ করবল সেই ধরনের ব্যবস্থা গ্রহণ করা নাই, যিগী কমল বড়া মৃত্যুমুখত পড়ল যখন বাহনে আসলে খুন্দিয়া থাকল তার কিন্তু এই মুহূর্তলে দুটা দিন মুকলি যাওয়ার এই মুহূর্তলে কিন্তু সেই বাহনখনের কোনো সংকুত উলিয়াবা নাই, কিন্তু মহানগরীর বিভিন্ন প্রান্ত আপনি যদি চায় খানাপাড়ার আপনি জালুকবাড়ীলকে দেখব যে বিভিন্ন প্রান্তত স্মার্ট সিটির অধীনত আসলে CCTV লগা হয়েছে বা সেইখানে সংস্থাপন করা হয়েছিল, কিন্তু সেই সমূহের আসলে যেন কোনো সুফল পোৱা নাই, রাজ্য পরিবহন বিভাগ বা যান বাহন আরক্ষী তেখেতসকলে সেই CCTV ভিজুয়াল সমূহ পরীক্ষা করলে হয়তো মহানগরীর ভিতর যুহ হিতেন নানর ঘটনা হয়েছে সেই বাহন সমূহের গড়ী বা বাহন চিনাক্ত করব পারিলে হয়, কিন্তু সেই ক্ষেত্রে যেন যথেষ্ট আসলে তেখেতসকল লেহেমিয়া গতির আসলে তদন্ত আরম্ভ হয়েছে, কোনো ধরনের আসলে সদিচ্ছা অভাব দেখা পাওয়া গেছে, যেহেতু ভরলুমুখর যে পয়েন্টত দুর্ঘটনা সংঘটিত হয়েছিল তার কিছু দূরতে CCTV ভিজুয়াল CCTV সংলগ্ন হয়ে আছে, কিন্তু সেই ভিজুয়াল লই তেখেতসকল কোন গাড়ি আসলে সেই সময়সাত আসলে পার হয়ে গেছিল সেই পরীক্ষা এই মুহূর্তলে করা নাই, রেডিশন বুলুর যি ঘটনা সংঘটিত রেডিশন বুলুর সমীপত সেই CCTV ভিজুয়াল আমি আসলে সেই সময় দেখাইছিল যে কেনেকে সেই দ্রুতবেগী ডাম্পারখন আহি মাঝ রাস্তাত রখি দিছিল আর পরবর্তী সময় সেই হেমাঙ্গ বড়া নামের যুবকজনে কেনে ধরনের স্কুটিরে সেই স্কুটি ডাম্পারখনের খুন্দা মারি আসলে মৃত্যুমুখত পড়েছিল, সেই ডাম্পার সময় আসলে করায়ত্ত জব্দ করার ক্ষেত্রে কিন্তু এই মুহূর্তলে পরিবহন বিভাগে হোক বা যান বাহন আরক্ষী হোক কোনো ধরনের ব্যবস্থা গ্রহণ করা পরিলক্ষিত হওয়া নাই, কিন্তু এনে ধরনের আসলে পরিবহন বিভাগের যিগী মন্ত্রী হাত জোর করবলগা হয়েছে ডাম্পারর চালক বা ডাম্পারর গরাকী কেউ এনে ধরনের একটা পরিস্থিতির সৃষ্টি হয়েছে, যদি পরিবহন আইন যদি কঠোরভাবে আসলে বলবৎ করা হয় রাজ্য তেতিয়াহলে এনে ধরনের ডাম্পারর দৌরাত্ম নচলিব, নিশ্চয় এটাই প্রশ্ন হয় বিরিঞ্চি, এতিয়া এই দুর্ঘটনা সমূহ দেখার পিছত কেই হাত জুড়ে দায়িত্ব সামরিব নাকি পরিবহন মন্ত্রীগুলো, আনকি শাসকীয় পক্ষের আন এগারী বিধায়ক রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতায়ও নিজেই প্রকাশ করেছে আশঙ্কা ভয় প্রকাশ করেছে যমদূত দেখার দরে দেখি এই ডাম্পার সমূহ তেনেদরে তো প্রতিক্রিয়া প্রকাশ করেছে, গতি এই যমদূত সমূহক নাকি লগাবল কি হাত জোর করিয়ে দায়িত্ব সামরিব সরকার প্রশাসনে?
নিশ্চয় জয়ন্ত আছে দেখা পাওঁ যে একত্ৰিশ ডিচেম্বৰৰ নিশা এগৰাকী পৰিমল শুক্লবৈদ্যই আহি ৰাজপথত গাড়ীসমূহ তেখেতসকলে গাড়ী নিজে তেওঁ চেকিং কৰিছিল আৰু গাড়ীৰ যিসমূহ গৰাকী আছিল তেখেতসকলক কৈছিল সুৰাপান নকৰিবলৈ কৈছিল, কম স্পীডত গাড়ী চলোৱাৰ কথা কৈছিল, কিন্তু সেইগৰাকী পৰিমল শুক্লবৈদ্য কিন্তু এই মুহূৰ্তত আছিলে সেই ডাম্পাৰৰ বিৰুদ্ধে যিধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ক্ষেত্ৰত যে ব্যৱস্থা গ্ৰহণ কৰা নাই, যিকেইখন ডাম্পাৰ আচলতে বিগত সময়ছোৱাত দুৰ্ঘটনা সংঘটিত কৰিছে তেওঁলোকৰ দেখা পোৱা গৈছে কাৰোবাৰ পাৰ্মিট নাই, কাৰোবাৰ অতিবিসংগতিপূৰ্ণভাৱে নীতি বহিৰ্ভূতভাৱে এই বাহনসমূহ চলাচল কৰি আছে, ডাম্পাৰসমূহ চলাচল কৰি আছে আৰু তাৰ লগে লগে হিট এণ্ড ৰাণৰ ঘটনা এতিয়া অতি ভয়ানক ৰূপত বৃদ্ধি পাইছে গুৱাহাটী মহানগৰীত। পৰৱৰ্তী সময়ত এই যি দুৰ্ঘটনা, এই দুৰ্ঘটনা ৰোধ কৰাৰ ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। বিৰিঞ্চি, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। পৰিবহণ মন্ত্ৰীগৰাকীয়ে এবাৰ যদি ৰাইজক, চালকসকলক সুৰা ত্যাগ কৰি গাখীৰ পান কৰিবলৈ পৰামৰ্শ আগবঢ়াইছে, আনফালে আকৌ হাতযোৰ কৰিছে ডাম্পাৰ চালক আৰু মালিকসকলক। এনেদৰেই এতিয়া দায়িত্ব সামৰিব নেকি পৰিবহণ বিভাগে, তাক লৈ ৰাইজৰ প্ৰশ্ন। লাইভ আৱাৰত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম, সময় হৈছে এটা বাণিজ্যিক বিৰতি। অসম বিধানসভাৰ বাজেট অধিৱেশনৰ আজি হৈছে অন্তিম দিন। আজি সদনত মন্ত্ৰী বিধায়কক উপস্থিত থকাৰ বাবে বিজেপি বিধায়িনী দলৰ হুইপ জাৰি। সকলো মন্ত্ৰী বিধায়কক সদনত উপস্থিত থকাৰ তিনি খলপীয়া হুইপ জাৰি কৰিছে বিজেপিয়ে, কিয়নো আজি সদনত 17 বিধেয়ক গৃহীত কৰাৰ বাবে তৎপৰ হৈছে শাসকীয় পক্ষ। আনহাতে আজি সদনত উত্থাপন হ'ব মুছলিম বিবাহ আৰু বিবাহ বিচ্ছেদ আইনৰ বাতিলৰ অধ্যাদেশ। সেয়েহে আটাইকেইখন বিধেয়ক যাতে গৃহীত হয় তাৰ বাবে বিজেপিৰ সকলো মন্ত্ৰী বিধায়ককে সদনত উপস্থিত থকাৰ বাবে তিনি খলপীয়া হুইপ জাৰি কৰিছে বিজেপিয়ে। উল্লেখযোগ্য যে শুকুৰবাৰে বিধানসভাত অখিল গগৈ এটা সংকল্প প্ৰস্তাৱত ভোটত কোনোমতে প্ৰাণ ৰক্ষা পৰিছিল শাসকীয় পক্ষৰ। ৰাজ্যৰ কৃষিভূমিত 12 খেতি কৰিব পৰাকৈ জলসিঞ্চনৰ ব্যৱস্থা কৰিবলৈ সংকল্প প্ৰস্তাৱ লৈছিল বিধায়ক অখিল গগৈ। অখিল গগৈৰ প্ৰস্তাৱক সঁহাৰি জনাই বিধানসভাৰ ইতিহাসত প্ৰস্তাৱক লৈ প্ৰথমবাৰৰ বাবে হৈছিল ভোট। সেই ভোটত বিৰোধী 30 ভোটৰ বিপৰীতে শাসকীয় পক্ষৰ হৈছিল মাত্ৰ 39 ভোট। সেইদিনা সদনত উপস্থিত নাছিল অধিকাংশ মন্ত্ৰী বিধায়ক। অৱশ্যে শাসকীয় পক্ষৰ ভোট বেছি হোৱাত নাকচ হৈছিল বিধায়ক অখিল গগৈৰ প্ৰস্তাৱ। পুনৰ যাতে এনে পৰিস্থিতিৰ সন্মুখীন নহয় তাৰ বাবে আজি সদনত সকলো মন্ত্ৰী বিধায়কৰ উপস্থিতিৰ বাবে হুইপ জাৰি কৰিছে বিজেপিয়ে। অতীত সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। বলেন, আজি অন্তিমটো দিনৰ কাৰ্যসূচী, সকলো আছে আৰু সকলো থাকিব, কংগ্ৰেছ দলত কমাব নোৱাৰে। কংগ্ৰেছ দলত 2 গৈছে, নীতি আদৰ্শত যিসকলে বিশ্বাসী নহয়, যিসকলে মনে প্ৰাণে যিসকলে দলটোক ভাল নাপায়, যিসকলৰ কেৱল ক্ষমতা লাগে, যিসকলক কেৱল টকা লাগে, যিসকলে প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব নোৱাৰে, তেনেকুৱা 2 গৈছে, তাত আমি অস্বীকাৰ নকৰোঁ। কিন্তু আপোনালোকক স্পষ্টভাৱে কওঁ, এই কংগ্ৰেছ দল আহি থকা সময়খিনিত মূৰ দাঙি থিয় হৈ ৰাইজৰ আশীৰ্বাদ লৈ আকৌ ৰাজ্যখনত চৰকাৰ গঠন কৰিব। মই আপোনালোকক সাংবাদিক বন্ধুসকলক এটাই অনুৰোধ জনাইছো, ভাৰতবৰ্ষৰ স্বাধীনতাৰ পিছত আজিৰ তাৰিখলৈকে কেন্দ্ৰত চৰকাৰ গঠনত বিভিন্ন দলৰ ভূমিকা, কোন দলৰ নেতা কৰ্মী কত আছিল, কত গৈছে, অসমৰ লগতে বিভিন্ন ৰাজ্যৰ ৰাজনীতিৰ ইতিহাসবোৰ অলপ অধ্যয়ন কৰিব। অসমৰ আৰু ভাৰতবৰ্ষৰ ৰাজনৈতিক ইতিহাস অধ্যয়ন কৰিব, তেতিয়া ওলাই পৰিব আৰু তেতিয়াও আপোনালোকে ভিতৰি ভিতৰি সাহস পাব যে কংগ্ৰেছ দল আহি থকা সময়খিনিত ৰাইজে আকৌ দিছপুৰৰ গাদীত বহাব। বলেন, আপুনি সংযুক্ত হৈ থাকক, আমি বিভিন্নজনৰ প্ৰতিক্ৰিয়া ল'ম আপোনাৰ জৰিয়তে। লগতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অখিল গগৈয়ে, যি তিনিখলপীয়া হুইপ বিজেপিয়ে জাৰি কৰিছে এই সন্দৰ্ভত অখিল গগৈৰ প্ৰতিক্ৰিয়া। বিজেপিৰ চৰকাৰক ভয়াতু ৰাখ্যা বিধায়ক অখিল গগৈৰ সংকল্প প্ৰস্তাৱৰ পিছত 3 হুইপ জাৰি কৰাক লৈ বিজেপিক কটাক্ষ কৰে বিধায়ক অখিল গগৈয়ে। মানে সংকল্প প্ৰস্তাৱে গোটেই থৰহৰি কম্পমান কৰি দিছে, চবকে একদম ঘৰ ভাগি যাওঁ হৈছে। সংকল্প প্ৰস্তাৱৰ পাছত
এতিয়া আপোনালোকে দেখিছে যে এতিয়া বিজেপিয়ে মানে থ্ৰী লাইন হুইপ জাৰি কৰি দিছে, থ্ৰী লাইন হুইপ। হ্যাঁ, অবস্থা বেয়া বিজেপি চৰকাৰৰ, অৱস্থা বেয়া। গতিকে সংকল্প প্ৰস্তাৱে আচলতে বিজেপি চৰকাৰৰ মুখাখন খুলি দিলে। আমাৰ যিটো সংকল্প প্ৰস্তাৱ আছিলে সেইটোৱে বিজেপি চৰকাৰৰ মুখাখন খুলি দিলে। বিজেপি চৰকাৰ কিমান থুনুকা সেইটো প্ৰমাণ কৰি দিলে, বিজেপি চৰকাৰ কিমান ভয়াতুৰ সেইটো প্ৰমাণ কৰি দিলে, বিজেপি চৰকাৰ কেনেকৈ থৰহৰি কম্পমান সেইটো প্ৰমাণ কৰি দিলে, আৰু প্ৰমাণ কৰি দিলে যে বিজেপি চৰকাৰৰ ভৰিৰ তলত যে মাটি নাই, চৰকাৰে যে যিকোনো মুহূৰ্ততে ভয় খাব পাৰে সেই কথাটো প্ৰমাণিত হ'ল। আৰু বিৰোধীসকল যে শক্তিশালী আৰু ঐক্যবদ্ধ হ'লে যে বিৰোধী কোনেও নোৱাৰে সেই বস্তুটো প্ৰতিপন্ন হৈ গ'লে। থ্ৰী লাইন হুইপক লৈ এয়া অখিল গগৈৰ প্ৰতিক্ৰিয়া। বিধানসভাৰ চৌহদৰ পৰা পোনপটীয়া সম্প্ৰচাৰত আছে সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্য। বলেন, আজি অন্তিমটো দিনৰ কাৰ্যসূচী বাজেট অধিৱেশনৰ, য'ত 17খনকৈ বিধেয়ক গৃহীত হ'ব, যাৰ বাবে থ্ৰী লাইন হুইপ জাৰি কৰিছে চৰকাৰে বিজেপিয়ে। নিশ্চয়কৈ জয়ন্ত, আজি অসম বিধানসভাৰ বাজেট অধিৱেশনৰ অন্তিমটো দিন, আৰু অন্তিমটো দিনৰ কাৰ্যসূচীত দেখিব পোৱা গৈছে যে ইয়াত 15খনকৈ বিধেয়ক আছে, আৰু তাৰ ভিতৰত দেখিব পোৱা গৈছে 7খনকৈ সংশোধনী বিধেয়ক। আৰু সেইধৰণে দেখিব পোৱা গৈছে যে ইতিমধ্যে বিৰোধী শাসকীয় পক্ষই থ্ৰী লাইন হুইপ জাৰি কৰিছে, কাৰণ বিধায়ক অখিল গগৈ, ইয়াৰ এটা দিন পূৰ্বে অখিল গগৈ যি সংকল্প প্ৰস্তাৱ আনিছিলে তাত ভোট হৈছিলে, আৰু সেই সময়ছোৱাতে দেখিব পোৱা গৈছে মাথোন 9টা ভোটৰ ব্যৱধানতে আচলতে শাসকীয় পক্ষৰ মান ৰাখিছিলে। আৰু তেনে অৱস্থাত আজি বিশেষভাৱে 15খন যি বিধেয়ক আছে সেই 15খন বিধেয়ক সদনত পাৰিত হ'ব, আৰু সদনত পাৰিত হোৱাৰ সময়ছোৱাত সেই সময়ছোৱাত যাতে শাসক পক্ষ কোনো কাৰণতে হলঠেগত নপৰে, তাৰ কাৰণে আজি থ্ৰী লাইন এইধৰণে হুইপ প্ৰদান কৰা হৈছে। আৰু দেখিব পোৱা গৈছে আজিৰ বিধানসভাৰ কাৰ্যক্ৰমণিকাতে দেখিবলৈ পোৱা গৈছে এই 15খন যি বিল, সেই 15খন বিধেয়কৰ ভিতৰত দেখিব পোৱা গৈছে গুৰুত্বপূৰ্ণভাৱে চৰ্চাত থকা যিখন বিল আছে, যা আসাম হিলিং জৰা ফুকা যি আইন অনা হৈছে ৰাজ্য চৰকাৰে, সেই আইনক লৈ যিখন সেই আইন আইনে যদি পাৰিত হ'ব আৰু সেই বিধেয়কখন পাৰিত হ'ব, আৰু সেই বিধেয়কখনক লৈ বিশেষভাৱে শেহতীয়া সময়ছোৱাত বিভিন্ন ধৰণৰ চৰ্চা আছিলে, বিভিন্ন ধৰণৰ উদ্বিগ্নতা আছিলে, আৰু বিশেষভাৱে বিৰোধীৰ তৰফৰ পৰা এই বিধেয়কখন কোনো কাৰণতে আইনত পৰিণত হ'ব নিদিয়াৰ কথা তেখেতে হুংকাৰ প্ৰদান কৰি আহিছিলে। কিন্তু আজি সদনত সেইখন উত্থাপিত হ'ব, সদনত পাৰিত কৰিবলৈ শাসক পক্ষ চেষ্টা চলাব। আৰু একেদৰে যদি চাবলৈ যোৱা যায় দি আসাম পাব্লিক এংগেজমেণ্ট মেৰেজ অন প্ৰিভেনশ্যন অফ আনএফেয়াৰ মিনছ ইন ৰিক্ৰুইটমেণ্ট, এই বিলখনো, কাৰণ যি আচলতে পৰীক্ষা পদ্ধতিত যি ধৰণৰ আখুৱা বা নকল বা তেনেকুৱা ধৰণৰ পদ্ধতি ব্যৱস্থা গ্ৰহণ কৰে সেইসকলৰ বিৰুদ্ধে বিশেষ শাস্তিৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে, গতিকে সেয়াও হ'ব এখন অত্যন্ত গুৰুত্বপূৰ্ণ আন এক গুৰুত্বপূৰ্ণ বিষয়। বলেন, মুছলিম বিবাহ আৰু বিবাহ বিচ্ছেদ আইন বাতিলৰ যি অধ্যাদেশ, সেই প্ৰস্তাৱো আজি লোৱা হ'ব এই অধিৱেশনৰ অন্তিম দিনটোত। হয় জয়ন্ত, সেই অধ্যাদেশখনৰ ক্ষেত্ৰত কিন্তু সদনৰ যি কাৰ্যক্ৰমণিকা, সেই কাৰ্যক্ৰমণিকাত সেই দিশটো উল্লেখ নাই। হয়তো শাসক পক্ষ সেয়া আনিব আৰু আনি নতুন এখন ৰিফিলিং বিল ইয়াত সদনৰ মজিয়াত প্ৰস্তুত কৰিব, গতিকে সেয়াও হৈ পৰিব লক্ষণ, কাৰণ সেই দিশটোত যদি চোৱা হয় বিৰোধী পক্ষই আচলতে ইয়াক বিৰোধিতা কৰা দেখিবলৈ পোৱা গৈছিলে। বিৰোধী পক্ষই এই আইনখনৰ ক্ষেত্ৰত কোনো ধৰণৰ তেখেতসকলে সহমত পোষণ কৰা নাছিলে, কিন্তু ইতিমধ্যে ৰাজ্য চৰকাৰে যিহেতুকে কেবিনেটৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, গতিকে আজিৰ দিনটো সেই কেতবোৰ দিশক লৈ গুৰুত্বতা আছে। আৰু একেধৰণে যদি চোৱা হয় তেতিয়াহ'লে প্ৰশ্নোত্তৰ কালতো দেখিবলৈ পোৱা গৈছে কেইবাটাও ইয়াত গুৰুত্বপূৰ্ণ প্ৰশ্ন, গুৰুত্ব বিভাগৰ গুৰুত্বপূৰ্ণ নিশ্চয় কেইবাটাও বিষয়ৰ ওপৰত প্ৰশ্নোত্তৰ কাল শিতানত আলোচনা হ'ব, প্ৰশ্ন কৰিব, উত্তৰ দিব বিভাগীয় মন্ত্ৰীয়ে। আমি সেই সম্প্ৰচাৰ আগবঢ়াম বলেন, আপোনাৰ জৰিয়তে এইখিনি মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লাইভ আৱাৰ অব্যাহত ৰাখিম, সময় হৈছে আন এটি বাণিজ্যিক বিৰতি।